Mamita, yo le voy a ganar con el pañal. Madara itu agam hilguri falis eh. Hilguri apa koi? Apa koi? Eman boli man mana bahu boli. Sagoli. Murgi bana bole etia masala kini khunilam Ini aja masalah bahannya hanilam. Masalah ini aja boiler hanilam. Boilado itu ya foil paper meja lulu, atau itu ya balik garam hongos ya, itu kami ya boilado diem. Oke, abdi bahalo. Efele boiler hiji ase, awe efele bilahi kati ase,
তুমি কি কৈছা দাদা বই আছো আপুনি জুই চাই আছে নে কি কৰি এই ককাই ন অসা জলদি দিছ এই খই উলাই অসা লাগে কি হলা বালিটো কম হল হেকান বা হিলগুটি দিয়া আছে মানে কম হোৱা নাই মানে কম মানে গরম পুইলে ওপরে খড়ি এখন দিছো ভালকে সিজিব কারণে আমি এটা এই ডাঙর চৌটো উপরে কেহিটো পাতি দিম সবজি বনাম আমি তেলটো দিম দিলো আৰু হা ভাই আজি বেগেনা ভাজি আলু আৰু লগতে কবি খাম আৰু মই তাৰ নহৰুটো দিছোঁ আৰু নে এতিয়া পিঁয়াজটো জলকীয়া দিম ও বাবা জলকীয়া ইমান এই পিঁয়াজ বেছি নিদিবি বোলো পিঁয়াজটো আৰু নহৰুটো ভাজি থাকি অকণমান দেৰিলৈকে এয়া বিলাহী এতিয়া আমি দিম আৰু এখিনি কবি আৰু বেগেনা আৰু লগতে আলু আছে গোন্ধাখিনি ধু এটা গোন্ধাই মেলো ঐ গোন্ধালো গোন্ধাখিনি গৰম হ'ল ইয়াত দি দিছোঁ ধুনীয়া ভাজি আছে এইটো এতিয়া ঢাকনা দিব পাৰি দিছোঁ আমাৰ এতিয়া মাংসটো হৈ গ'ল এতিয়া চব্জিটো মানে ভালধৰণে অকণমান উতলাই দিছোঁ তাৰপিছত এতিয়া এই মাংসটো নমালোঁ আমি মাংসটো খুলি লওঁ মজা গোন্ধ আহিছে মজা গোন্ধ আহিছে খুলোতে ভাই দেখ দেখ উই উই একদম তাম
মজা আছে Terima kasih.